চন্দ্ৰবাবু নাইডুৰ অতি ঘনিষ্ঠ। তৃতীয়বাৰৰ সাংসদ কোনেই ৰামমোহন নাইডু। যি হ'ব মোদী চৰকাৰৰ আটাইতকৈ কনিষ্ঠতম কেবিনেট মন্ত্ৰী। ৰামমোহন নাইডু অসামৰিক বিমানৰ দৰে গুৰুত্বপূৰ্ণ দায়িত্বৰে মোদীৰ সৰ্বকনিষ্ঠ মন্ত্ৰী। এগৰাকী মন্ত্ৰীক কেন্দ্ৰ কৰি নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। সম্পন্ন হ'ল বহু প্ৰতীক্ষিত মোদী চৰকাৰৰ শপত গ্ৰহণ। শপত গ্ৰহণৰ লগে লগে মোদী চৰকাৰৰ 3.0 অংশ হ'বলগীয়া বহু নেতাৰ নাম এতিয়া চৰ্চিত হৈছে ৰাজনৈতিক প্ৰেক্ষাপটত। চৰ্চিত নেতাৰ তালিকাত আছে অন্ধ্ৰপ্ৰদেশৰ শ্ৰীকাকুলাম লোকসভা সমষ্টিৰ টিডিপিৰ সাংসদ ৰামমোহন নাইডু। মোদী চৰকাৰৰ 3.0 অধীনত কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে নাইডুৱে। ৰামমোহন অন্ধ্ৰপ্ৰদেশৰ শ্ৰীকাকুলাম আসনৰ দুবাৰৰ সাংসদ। কালি ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত শপত গ্ৰহণ অনুষ্ঠানত মন্ত্ৰী পৰিষদৰ আন সদস্যসকলৰ সৈতে শপত গ্ৰহণ কৰে ৰামমোহন নাইডুৱেও। বিশেষ কথা এই যে কালিৰ শপত গ্ৰহণৰ অন্তত 37 বছৰীয়া ৰামমোহন নাইডু ভাৰতৰ আৰু মোদী চৰকাৰৰ অধীনত আটাইতকৈ কম বয়সীয়া কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী হিচাপে পৰিগণিত হৈছে। ৰামমোহন নাইডু প্ৰকৃততে কোন? ৰামমোহন নাইডুৰ বয়স 37 বছৰ। তেওঁ পিতৃ তথা টিডিপিৰ প্ৰাক্তন নেতা তথা কেন্দ্ৰীয় মন্ত্ৰী প্ৰয়াত ইয়ৰ্ণ নাইডু। পিতৃৰ জনসেৱা আৰু ৰাজনৈতিক বুদ্ধিমত্তা অনুসৰণ কৰি আগবাঢ়িছে এতিয়া ৰামমোহন নাইডু। দিল্লী পাব্লিক স্কুল আৰ কে পুৰমৰ পৰা স্কুলীয়া শিক্ষা সমাপ্ত কৰাৰ পাছত প্ৰখ্যাত পাৰ্ডু বিশ্ববিদ্যালয়ৰ পৰা ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিঙত স্নাতক ডিগ্ৰী লাভ কৰে। তাৰ পাছত লং আইলেণ্ডৰ পৰা এম বি এত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। 26 বছৰ বয়সতে তেওঁ অধিষ্ঠিত হৈছিল সাংসদ পদত। হয়, 26 বছৰ বয়সত 2014 চনত শ্ৰীকাকুলামৰ পৰা লোকসভাৰ সাংসদ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰি 16 সংখ্যক লোকসভাত দ্বিতীয় কনিষ্ঠতম সাংসদ হিচাপে ধুমুহাৰ সৃষ্টি কৰিছিল ৰামমোহন নাইডুৱে। পিতৃৰ দৰে নাইডুকো টিডিপিৰ মুৰব্বী চন্দ্ৰবাবু নাইডুৰ ঘনিষ্ঠ সহায়ক হিচাপে গণ্য কৰা হয়। তেওঁ তেলেগু দেশম পাৰ্টীৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি আহিছে। সংসদত্ব বঁটাৰেও সন্মানিত ৰামমোহন নাইডু। হয়, সাংসদ হিচাপে ব্যতিক্ৰমী প্ৰদৰ্শনৰ বাবে 2020 চনত তেওঁক সংসদৰত্ন বঁটাৰে সন্মানিত কৰা হৈছে। কৃষি পশুপালন আৰু খাদ্য প্ৰক্ৰিয়াকৰণৰ স্থায়ী সমিতিৰ সদস্য পদতো অধিষ্ঠিত ৰামমোহন। ইয়াৰ উপৰি তেওঁ 16 সংখ্যক লোকসভাত ৰেল আৰু গৃহ পৰিক্ৰমাৰ স্থায়ী সমিতি, পৰ্যটন আৰু সংস্কৃতি মন্ত্ৰণালয়ৰ পৰামৰ্শদাতা সমিতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ সমিতি আৰু চৰকাৰী ভাষা বিভাগৰ সদস্য হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল ৰামমোহন নাইডুৱে। মোদীৰ সৰ্বকনিষ্ঠ এগৰাকী কেবিনেট মন্ত্ৰীক কেন্দ্ৰ কৰি আজি আমি আগবঢ়ালো ফেচ অফ দ্য ডেৰ আজিৰ প্ৰতিবেদন। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।